নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো আমাৰ ডেইলি লাইফত ইউজ হৈ থকা এনে কিছুমান বাক্য যিবোৰ বাক্যত আমি ব্যৱহাৰ কৰো ওপৰত এই ওপৰতটোৰ কাৰণে আমি বিভিন্ন প্ৰিপজিশন বাক্যবোৰৰ মাজত ব্যৱহাৰ কৰিব লগা হয় আমি কোনটো সেন্সৰ কাৰণে বা কোনটোৰ অৰ্থৰ কাৰণে কোনটো প্ৰিপজিশনৰ দ্বাৰা ওপৰত বুজাম এই সকলোখিনি কথাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু যদি আপুনি যিকোনো বাক্যত ওপৰত বুলি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আপুনি কোনটো প্ৰিপজিশন ইউজ কৰিব তাৰ বিষয়ে অতি সহজে বুজিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে সো আহক এতিয়া টপিকটো ডিসকাস কৰো আমি যেতিয়া কোনো এটা বাক্যৰ দ্বাৰা ওপৰত বুলি বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি তিনিটা প্ৰিপজিশন ইউজ কৰিব পাৰো আমি ইউজ কৰিব পাৰো অন প্ৰিপজিশনৰ সহায়ত আমি ওপৰত বুজাব পাৰো আৰু আমি নেক্সট ইউজ কৰিব পাৰো over প্ৰিপজিশনৰ দ্বাৰাও আমি ওপৰত বুজাব পাৰো আৰু এটা প্ৰিপজিশন আমি ইউজ কৰিব পাৰো হেইটো হল above over আৰু on এই তিনিটা প্ৰিপজিশনৰ সহায়ত আমি ওপৰত বুজাব পাৰো এতিয়া কোনটো প্ৰিপজিশন কোনটো অৰ্থৰ কাৰণে ওপৰত বুজাবলৈ আমি ব্যৱহাৰ কৰিম যেতিয়া আমি কোনো এটা বাক্যত on ব্যৱহাৰ কৰিম তেতিয়া এই onটোৱে বুজাব যিটো বস্তু অন্য এটা বস্তুৰ ওপৰত আছে ই অন্যটো বস্তুৰ সাৰফেসৰ লগত টাচ হৈ আছে যেতিয়া সারফেসত টাচ হৈ থাকিব মানে সারফেস মানে হল উপৰিভাগত যেতিয়া টাচ হৈ থাকিব তেনেকুৱা ক্ষেত্ৰত আমি অন প্ৰিপজিশন ব্যৱহাৰ কৰিম এতিয়া সক ওভাৰ প্ৰিপজিশন আমি ওপৰত থকা অৰ্থৰ কাৰণে ব্যৱহাৰ কৰিব লাগে যেতিয়া ওভাৰ প্ৰিপজিশন ব্যৱহাৰ কৰিম যি দুটা বস্তু এটা বস্তু অন্যটো বস্তুৰ ওপৰত আছে বুলি ক'বলৈ যাম আৰু যদি বাক্যটোত আমি ওভাৰ প্ৰিপজিশনটো ইউজ কৰো তেতিয়া বাক্যটোৱে কি বুজাব বস্তু দুটাৰ মাজত কোনো সংস্পৰ্শ নাই এটা অন্যটো সারফেসত টাচ হৈ থকা নাই ধৰক এইখন টেবুলখনৰ ওপৰত এই কলমটো আছে কলমটো টাচ হৈ আছে সারফেসত লাগি আছে তেতিয়া আমি অন প্ৰিপজিশন ইউজ কৰিম যদি এই টেবুলখনৰ ওপৰত এনেকে লাইট এটা থাকে দুটা বস্তুৰ মাজত যদি এটা গ্যাপ থাকে যেতিয়া গ্যাপ থাকিব তেনেকুৱা ক্ষেত্ৰত আমি এই ওভাৰ প্ৰিপজিশনটো ইউজ কৰিব লাগিব আৰু ওভাৰ প্ৰিপজিশন যেতিয়া ইউজ কৰো এটা বস্তু অন্যটো বস্তুৰ একুৰেট ওপৰত আছে বুলি বুজাবৰ কাৰণে ব্যৱহাৰ কৰো যেতিয়া এটা বস্তু অন্যটো বস্তুৰ একুৰেট ওপৰত আছে ধৰক মূৰৰ ওপৰত ফেনখন আছে একজেক্ট ওপৰত আছে তেনেকুৱা আমি ওভাৰ ইউজ কৰিম এটা সক এবভ আমি ওপৰত থকা অৰ্থৰ কাৰণে ব্যৱহাৰ কৰিব লাগে আমি এবভ কেনেকুৱা সিচুৱেচনত ব্যৱহাৰ কৰিম ধৰক মই আছো এইখিনিত মূৰৰ ওপৰত মূৰৰ হাইটৰ ওপৰত কোনোবা সাইডত ফেনখন চলি আছে তেতিয়া মই কি কম তেতিয়া মই ওভাৰ ক'ব নোৱাৰো তেনেকুৱা ক্ষেত্ৰত মই এবভ প্ৰিপজিশন ইউজ কৰিব লাগিব এবভ প্ৰিপজিশনে কেতিয়াও একুৰেট ওপৰত থকা নবুজায় অলপ সাইডত থকা বুজায় ধৰক মই ইয়াত থিয় হৈ আছো মোৰ বাও হাতে ওপৰত এখন ফেন চলি আছে তেতিয়া মই কম দা ফেন ইজ এবভ মাই হেড এনেকুৱা অৰ্থত এবভ ব্যৱহাৰ কৰা হয় এতিয়া আপোনালোকৰ বাবে দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত তিনটা এক্সাম্পল দেখিছে সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে your mobile is on the table আপুনি যেতিয়া মোবাইলটো টেবুলৰ ওপৰত থব কি টেবুলৰ পৰা মোবাইলটো ওপৰত ডাং খাই থাকিব নেকি নেখায় টেবুলৰ যেটো উপৰিভাগ যেটো সারফেস হয় টেবুলৰ সারফেসৰ লগত মোবাইলটো টাচ হৈ থাকিব তেনেকুৱা ক্ষেত্ৰত আমি অন প্ৰিপজিশন ব্যৱহাৰ কৰিব লাগিব সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো your mobile is on the table এটা সক নেক্সট বাক্যটো সক কি কৈছে there is a bridge এখন দলং আছে কোট আছে over the river নদীখনৰ ওপৰত এখন দলং আছে সো নদীখনৰ ওপৰত আছে না নদীখন আৰু দলংখনৰ মাজত এটা গ্যাপ আছে সো এইখন ধৰক নদীখনৰ ওপৰত যিখন দলং থাকিব এই দলংখনে নদীখনক টাচ কৰি নাথাকে নদীখনৰ ওপৰত থাকিব যেতিয়া ওপৰত আছে বুলি ক'বলৈ যাম তেনেকুৱা ক্ষেত্ৰত আমি ওভাৰ প্ৰিপজিশন ইউজ কৰিলো আমি কলো যে there is a bridge over the river এনে ধৰণে আমি ক'ব পাৰো মই ক'ব পাৰো যে ফেনখন মূৰৰ ওপৰত আছে দা ফেন ইজ ওভাৰ মাই হেড বা ফেনখন মোৰ বেডৰ ওপৰত আছে একুৰেট ওপৰত আছে তেতিয়া মই কম দা ফেন ইজ ওভাৰ মাই বেড এনে ধৰণে আমি ওপৰতৰ কাৰণে ওভাৰ প্ৰিপজিশন ব্যৱহাৰ কৰো এতিয়া চাওক নেক্সট এক্সাম্পল কি কৈছে চাওক লুক এট দা পিকচাৰ এই ফটোখনলৈ চোৱা সেই ফটোখনলৈ চোৱা কি কৈছে লুক এট দা পিকচাৰ above your head এই বাক্যটো চাওক look at the picture above your head তোমাৰ মূৰৰ ওপৰত থকা পিকচাৰখন লৈ চোৱা
এতিয়া চাওক মই এখানি থিয় আছো মোৰ মূৰৰ ওপৰত পিকচাৰ এখন উলমি থাকিব পাৰিব নেকি নেভাৰ কেতিয়াও নোৱাৰে ধৰক মই ইয়াত আছো মোৰ ওয়ালৰ ওপৰৰ সাইডে কৰবাত ফেনখন লাগি আছে বা ফটোখন লাগি আছে তেতিয়া মই কৈছো যে লুক এট দা পিকচাৰ above your head তোমাৰ মূৰৰ ওপৰত থকা ফটোখনলৈ চোৱা বা তোমাৰ মূৰতকে যিখন ওপৰত আছে উচ্চতাত আছে এই ফটোখনলৈ চোৱা মানে মোৰ মূৰৰ ওপৰত নাই মোক কোনোবা সাইডত ওয়ালত লাগি আছে সেই ফটোখন মোক চাব কোৱা হৈছে তেনেকুৱা ক্ষেত্ৰত মই কলো লুক এট দা পিকচাৰ above your head এতিয়া আৰু তিনটা एग्जांपल আছে এই তিনটা एग्जांपल চাওক আপোনালোকৰ বাবে কনসেপ্টটো একেবাৰে সহজ হৈ পৰিব Next example চাওক next example কি কৈছে why did you write on the wall এই বাক্যটো চাওক why did you write on the wall তুমি ওয়ালখনত কিয় লিখিলা তুমি ওয়ালখনত কিয় লিখিলা বা কিয় লিখিছিলা এটা চাওক why did you write on the wall কৈছো ওয়ালখনৰ ওপৰৰ সাৰফেসত লিখিছে ন ওয়ালখনৰ ওপৰৰ সাৰফেসত লিখিছে ওয়ালখনৰ ভিতৰত লিখা নাই ওয়ালখনৰ যেটো উপৰি ভাগত লিখিছে উপৰি ভাগত যেতিয়া লিখিছে তেতিয়া মই কৈছো on সো এইটো ওপৰত বুজাবৰ কাৰণে আমি on প্ৰিপজিশন ব্যৱহাৰ কৰিলো আমি বাক্যটোৰ দ্বাৰা কলো যে why did you write on the wall তুমি ওয়ালখনত কিয় লিখিছিলা সো যেতিয়া উপৰি ভাগত আছে বা লিখিলা এনে ধৰণে কবলৈ যাও তেতিয়া আমি on the table on the wall ব্যৱহাৰ কৰিব লগা হয় এটা সব নেক্সট এক্সাম্পলটো কি কৈছে চাওক He threw ball sorry এটো দা বল হ'ব লাগিছিল বা এ বল হ'ব লাগিছিল সো বাক্যটো হ'ব লাগিছিল he threw the ball he ball to দলিয়াইছিল কোন ফালেদি দলিয়াইছিল বাক্যটো সব কি কৈছে over the fence fencing খনৰ ওপৰেদি হি বলটো দলিয়াইছিল মই যদি কওঁ হি হিলগুটিটো মূৰৰ ওপৰেদি দলিয়াইছিল he threw the stone over my head এইটো ওপৰেদি যেতিয়া মুভমেন্ট কৰি যায় যেতিয়া আমি কোনোটা মুভিং একচনৰ কথা কওঁ এই বাক্যটো কি হৈছে হি থ্ৰু দা বল হি বলটো দলিয়াইছিল কোৰ ওপৰেদি ফেন্সিং খনৰ ওপৰেদি এইখন ধৰক ফেন্সিং এই ফেন্সিং খনৰ ওপৰেদি হি বলটো দলিয়াই দিলে তেনেকুৱা ক্ষেত্ৰত মই কৈছো হি থ্ৰু দা বল over the fence খনৰ ওপৰেদি দলিয়ালে আৰু এই যেটো দলিয়ালে বলটোৱে মুভ কৰি গল যেতিয়া বলটোৱে মুভ কৰি গল তেনেকুৱা ক্ষেত্ৰত ওপৰেদি মুভ কৰি গল বুলি কওঁতে আমি over প্ৰিপজিশন ইউজ কৰিলো এতিয়া আপোনালোকে ডিফাৰেন্সটো নিশ্চয় ধৰিব পাৰিছে over আমি কেনেকুৱা সিচুৱেচনত ইউজ কৰো সো এটা লাষ্ট এক্সাম্পলটো চাওক লাষ্ট এক্সাম্পলটো কি কৈছে চাওক there is a lizard এটা মানে যেটো আমি কওঁ যে জেঠি এটা জেঠি there is a lizard above the wall clock এই বাক্যটো চাওক কি কৈছে there is a lizard above the wall clock মানে ঘড়ীটোৰ ওপৰত এটা লিজাৰ্ড আছে এটা মানে জেঠি আছে সো ঘড়ীটোৰ ওপৰত আছে ফৰ এক্সাম্পল এইটো ঘড়ী এই ঘড়ীটোৰ একুৰেট ওপৰত নাই কোনোবা সাইডত ধৰক এইখিনিত এটা হেৰি আছে কি কয় লিজাৰ্ড আছে সো তেনেকুৱা ক্ষেত্ৰত ঘড়ীটোতকৈ ওপৰৰ উচ্চতাত আছে ঘড়ীটোতকৈ ওপৰত আছে কিন্তু ঘড়ীটোৰ এক্সাক্ট ওপৰত নাই তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো there is a lizard above the wall clock মানে wall clockটোৰ ওপৰত এটা জেঠি আছে সো তেনেকুৱা ক্ষেত্ৰত এক্সাক্ট ওপৰত নাই কোনোবা সাইডত আছে তেতিয়া মই above প্ৰিপজিশন ইউজ কৰিলো ধৰক জেঠিটো এইটো সাইডতো থাকিব পাৰে এইটো সাইডতো থাকিব পাৰে যিকোনো এটা সাইডত থাকিব পাৰে তেতিয়া যেতিয়া এক্সাক্ট ওপৰত নেথাকিব তেতিয়া আমি above প্ৰিপজিশনৰ সহায়ত আমি বাক্যটোত ওপৰত আছে বুজাব পাৰো সো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে on over আৰু above ওপৰত বুজাবৰ কাৰণে আমি কেনেদৰে কোনবোৰ সিচুৱেচনত এই প্ৰিপজিশনবোৰ ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলো লাৰ্নাৰ্ছৰ মাজত এই ভিডিওটো শেয়াৰ কৰি যাবলৈ সমূলি নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে